নমস্কাৰ মই টানিয়া পারবিন আজি এই পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো আজি এনআইওএসৰ অন্তৰ্গত ডিএলএড পাঠ্যক্ৰমৰ 510 পেপাৰৰ এটি বিষয় আলোচনা কৰিম উচ্চ প্ৰাথমিক স্তৰত বিজ্ঞানৰ পৰিকল্পনা আৰু পৰিচালনা এই গোটটিৰ পৰা আমি এটা বিষয় আলোচনা কৰিবলৈ ওলাইছো বিষয়টি বিজ্ঞান পৰিকল্পনা আৰু পাঠ্যক্ৰমৰ সংযতিকৰণ আজিৰ এই পাঠদানৰ উদ্দেশ্য হৈছে পাঠ্যক্ৰমৰ প্ৰয়োজনীয়তাৰ বিষয়ে বুজি উঠা আৰু শ্ৰেণীত বিজ্ঞান পাঠ্যক্ৰমৰ বাৰ্ষিক আঁচনি গোট আঁচনি আদি কিদৰে প্ৰস্তুতি কৰা হয় এই বিষয়ে জানি লোৱা আমি বিদ্যালয়ত প্ৰায়ে শুনিবলৈ পাওঁ বিজ্ঞান বিষয়টো আন বিষয়তকৈ কঠিন আৰু বিশাল গতিকে এই বিজ্ঞান বিষয়টোৰ পাঠ্যক্ৰম শেষ কৰিবলৈ আমাক অধিক সময়ৰ প্ৰয়োজন হয় আৰু শেষলৈ আমাৰ কিছু অতিৰিক্ত সময়ৰ প্ৰয়োজন হয় গতিকে আমি যদি পাঠ আঁচনি বা পাঠ্যক্ৰম আঁচনি প্ৰস্তুত কৰি আগবাঢ়োঁ আৰু গোটেই বিষয়বস্তুখিনি সময়মতে শেষ কৰিব পাৰোঁ গতিকে পাঠ্যক্ৰম পৰিচালনাৰ ক্ষেত্ৰত এটা সুপৰিকল্পিত আঁচনিৰ বিশেষ প্ৰয়োজন এতিয়া আমি বাৰ্ষিক আঁচনিলৈ আহোঁ বাৰ্ষিক আঁচনি কোনো এটা কৰ্ম কৰাৰ আগেয়ে আঁচনি প্ৰস্তুত কৰাটো অত্যন্ত আৱশ্যক অন্যথা কৰ্ম ঠিকমতে সমাধান কৰাটো কঠিন হৈ পৰে আঁচনি প্ৰস্তুত কৰি সেই অনুসৰি কৰ্ম কৰিলে সফলতা লাভ কৰাত সহজসাধ্য হয় বিদ্যালয়ৰ যিকোনো পৰ্যায়তে বিভিন্ন শিক্ষণীয় বিষয়ত বাৰ্ষিক আঁচনিৰ বিশেষ প্ৰয়োজন কোনো এটা বিষয়ত পাঠ্যক্ৰম নিখুঁতভাৱে বিচাৰ কৰি চোৱাটো সুবিধা হয় সেইকাৰণে শিক্ষকৰ শিক্ষণীয় বিষয়ৰ কামত বাৰ্ষিক আঁচনি যুগুত কৰাটো এটা কৰ্তব্য উচ্চ প্ৰাথমিক স্তৰতে হওক বা নিম্ন প্ৰাথমিক স্তৰতে হওক সকলো শ্ৰেণীৰ বিভিন্ন বিষয়ৰ পাঠ্যক্ৰম নিৰ্দিষ্ট এবছৰৰ ভিতৰত শেষ কৰিবলৈ সুবিধা হয় গতিকে বৈজ্ঞানিক আৰু মনোবৈজ্ঞানিক ভিত্তিত পাঠ্যক্ৰম প্ৰস্তুত কৰিব লাগে আৰু ই সুবিধাজনক হয় অৱশ্যে শিক্ষানীতি পৰিৱৰ্তনৰ লগে লগে পাঠ্যক্ৰমৰ পৰিৱৰ্তন পৰিৱৰ্ধন আৰু পৰিশোধন হৈ আছে শিক্ষা ব্যৱস্থাত উন্নতি সাধন কৰিবলৈ হ'লে বিদ্যালয়ৰ প্ৰতিটো শ্ৰেণীতে প্ৰতিটো বিষয়তে বাৰ্ষিক কামৰ আঁচনিৰ প্ৰয়োজন ই শিক্ষাদানত অত্যন্ত সহায়ক হয় বাৰ্ষিক আঁচনি শিক্ষকৰ হাতত থাকিলে নিৰ্দিষ্ট সময়ৰ ভিতৰত পাঠ্যক্ৰম শেষ কৰিবলৈ সম্ভৱপৰ হয় সাধাৰণতে বাৰ্ষিক আঁচনি প্ৰস্তুত কৰা হয় 1 জানুৱাৰীৰ পৰা 31 ডিচেম্বৰলৈকে নিৰ্ধাৰিত সময়ৰ ভিত্তিত সকলো কামৰ বিভাজন কৰি ল'ব লাগে বিদ্যালয়ৰ সময়সূচীৰ প্ৰতি সপ্তাহত কিমান পিৰিয়ড থাকে কিমান পাঠদানৰ দিন আছে আৰু বন্ধৰ দিন কিমান এই আটাইবোৰ হিচাপ কৰি লৈ পাঠ আঁচনি প্ৰস্তুত কৰি লৈ বাৰ্ষিক কামৰ আঁচনি যুগুত কৰি ল'ব লাগে আঁচনিত প্ৰতি মাহে কমপক্ষে কৰিবলগীয়া গৃহকৰ্ম আৰু বিদ্যালয়ৰ কৰ্মৰ সংখ্যা উল্লেখ থাকিব লাগে এতিয়া আহোঁ পাঠগত আঁচনি বিভিন্ন পাঠ্যৰ থকা পাঠসমূহৰ মাজৰ পৰা একেধৰণৰ শিক্ষাৰ উদ্দেশ্যাৱলী সাধিত কৰিব পৰা পাঠসমূহৰ সমষ্টিৰ দ্বাৰা প্ৰস্তুত কৰি আঁচনি যথাযথভাৱে শিক্ষাদান দিয়া ব্যৱস্থা পাঠগত আঁচনি বলা হয় শিক্ষাগ্ৰহণ প্ৰক্ৰিয়াত ছাত্ৰ ছাত্ৰীক অধিক পাঠৰ বিষয়বস্তু মনোগ্ৰাহী কৰাৰ ক্ষেত্ৰত পাঠগত আঁচনি শিক্ষা জগতৰ অন্যতম পদ্ধতি একোটা সুপৰিকল্পিত পাঠগত আঁচনি জ্ঞান বিস্তাৰ কৌশল যোগ্যতা মনোভাৱ আদিৰ উন্নতি সাধন কৰে শিক্ষাদানৰ উদ্দেশ্যাৱলী ইমান ব্যাপক আৰু বিস্তৃত যে একে জাতীয় সমষ্টিৰ মাধ্যমেৰে আঁচনি যুগুত কৰি শিক্ষাদান কৰিলে ই ফলৰ লাভ আশা কৰিব পাৰি বৰ্তমান যুগত শিক্ষাদানৰ ক্ষেত্ৰত পাঠগত আঁচনিৰ প্ৰয়োজনীয়তা আৰু গুৰুত্ব কোনেও অস্বীকাৰ কৰিব নোৱাৰে শিক্ষাৰ উদ্দেশ্যাৱলী যদি বিশ্লেষণ কৰি চোৱা যায় তেন্তে দেখিবলৈ পোৱা যায় যে
শিক্ষাদানৰ সকলোখিনি উদ্দেশ্য আৰু দিশ সামৰি ল'ব নোৱাৰে। সেয়ে পাঠগত আঁচনিৰ জৰিয়তে সেয়া সম্ভৱ কৰিবলৈ চেষ্টা কৰা হয়। তৃতীয়তে পাঠ আঁচনি। পাঠ আঁচনি পাঠগত আঁচনিৰ এটি অংশ মাথো। পাঠ আঁচনি নিৰ্দিষ্ট সময়ৰ বাবে সীমিত পাঠদানৰ ওপৰত মূল্যায়নৰ ব্যৱস্থা থাকে। পাঠগত আঁচনিত এটা নিৰ্দিষ্ট পাঠগত শিক্ষাদানৰ শেষত ছাত্ৰ ছাত্ৰীয়ে কিমানখিনি উন্নতি কৰিছে তাক মূল্যায়নৰ বাবে পাঠগত পৰীক্ষা থাকে। কিন্তু পাঠ পৰিকল্পনাত এইবোৰৰ প্ৰয়োজন নাই। কেইটামান প্ৰশ্ন উত্তৰৰ জৰিয়তে আমি সেই পাঠটো ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিমানখিনি উপকৃত হৈছে এই বিষয়ে জ্ঞান ল'ব পাৰোঁ বা ধাৰণা ল'ব পাৰোঁ। পাঠ আঁচনি প্ৰস্তুত কৰোঁতে কিছুমান দিশলৈ শিক্ষকে লক্ষ্য ৰাখিব লাগে, যেনে পাঠৰ বিষয়বস্তু সুনিৰ্বাচিত আৰু সুপৰিকল্পিত হ'ব লাগে। পাঠৰ সাধাৰণ আৰু বিশেষ উদ্দেশ্যসমূহৰ ওপৰত শিক্ষকৰ বিশেষ ধাৰণা থাকিব লাগে। সেই বিষয়টো বা বিজ্ঞান বিষয়টোৰ উদ্দেশ্যনো কি, বিজ্ঞান বিষয়টো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ কাৰণনো কি, এই বিষয়ে শিক্ষকজনৰ জ্ঞান থাকিব লাগিব। আৰু যিটো পাঠদান আমি কৰিম সেই পাঠটোৰ উদ্দেশ্য কি, সেই পাঠ্যপুথিত অন্তৰ্গত কৰা, এই বিষয়েও শিক্ষকৰ জ্ঞান থাকিব লাগিব। তৃতীয়তে উপযোগী উপকৰণ। আমি সেই পাঠটো যুগুত কৰাৰ সময়ত যিবিলাক উপকৰণ ব্যৱহাৰ কৰিম সেই উপকৰণবিলাক উপযুক্ত হ'ব লাগিব। সেই পাঠটোৰ লগত উপযুক্ত হোৱা উপকৰণসমূহে আমি পাঠদানৰ সময়ত ব্যৱহাৰ কৰিম আৰু তেতিয়া ই ছাত্ৰ ছাত্ৰীসকলৰ বাবে উপকৃত হ'ব। চতুৰ্থতে শিক্ষাদান কৰাৰ সময়ত বা পাঠদান কৰাৰ সময়ত শিক্ষকজনে লক্ষ্য ৰাখিব লাগিব যে পাঠদানৰ অনুকূল পৰিৱেশ আছেনে নাই, আৰু যদি আছে তেতিয়াহে তেওঁ পাঠদান আৰম্ভ কৰিব লাগে। বিষয়বস্তুৰ প্ৰতি মনোযোগ আকৰ্ষণ কৰা। শিক্ষকজনৰ দায়িত্ব থাকে যে শিক্ষকে কেনেদৰে ছাত্ৰ ছাত্ৰীসকলক সেই বিষয়টিৰ প্ৰতি বা সেই পাঠটোৰ প্ৰতি কেনেদৰে আকৰ্ষিত কৰিব পাৰে, আৰু তেওঁ সেই ধৰণৰ পাঠ আঁচনি প্ৰস্তুত কৰি ল'ব পাৰে যাতে ছাত্ৰ ছাত্ৰীসকলে সেই পাঠটিৰ প্ৰতি আকৰ্ষণ হয়। চতুৰ্থতে ইয়াৰ পিছত আহিলে পাঠদানৰ আগত পূৰ্বজ্ঞান পৰীক্ষা। পাঠদান এটা আৰম্ভ কৰাৰ পূৰ্বে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ পৰা সেই পাঠটোৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে কিমানখিনি জ্ঞান আছে এই বিষয়ে জানিবলৈ কেইটামান প্ৰশ্ন সুধিব পাৰে, আৰু সেই প্ৰশ্নৰ জৰিয়তে তেওঁ অনুমান কৰিব পাৰে যে এই পাঠটোৰ প্ৰতি তেওঁলোকৰ এইখিনি জ্ঞান আছে। গতিকে পাঠদানৰ আগে পূৰ্বজ্ঞান পৰীক্ষা কৰি চাব লাগে। ইয়াৰ পিছত বিষয়বস্তুৰ উপস্থাপন। সেই পাঠটোৰ বিষয়বস্তুখিনি কেনেকৈ উপস্থাপন কৰিব এই বিষয়ে শিক্ষকজনে প্ৰণালীবদ্ধভাৱে সজাই ল'ব লাগে, আৰু কেনেকৈ পাঠদানটি সম্পন্ন কৰিব সেইখিনি তেওঁ উপস্থাপন কৰিব লাগে। পাঠৰ বিভিন্ন বিষয় আৰু বাস্তৱ জীৱনৰ পৰিস্থিতিৰ লগত সমন্বয় ঘটাই শিক্ষাদান দিলে অৰ্থপূৰ্ণ হয়। যিহেতু বিজ্ঞান বিষয়টো বাস্তৱ জীৱনৰ লগত জড়িত, আমি প্ৰত্যেকটো বিষয় বিজ্ঞানৰ বাস্তৱ জীৱনৰ লগত মিলাব পাৰোঁ। গতিকে তেওঁলোকক যদি আমি বাস্তৱ জীৱনৰ পৰিস্থিতিৰ লগত সমন্বয় ঘটাই শিক্ষাদান কৰোঁ তেতিয়াহ'লে ই অৰ্থপূৰ্ণ হ'ব আৰু তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব। শিক্ষাদানৰ সময়ত বা পাঠদানৰ সময়ত শিক্ষকে ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ লক্ষ্য কৰিব লাগে, যে যদি ছাত্ৰ ছাত্ৰীসকলে সেই পাঠটো বুজি পাইছে বা সেই পাঠটোৰ প্ৰতি আকৰ্ষিত হৈছে তেনেহ'লে তেওঁলোকৰ অংশগ্ৰহণ অধিক হ'ব, অৰ্থাৎ কিবা প্ৰশ্ন সুধিলে তেওঁলোকে উত্তৰ দিব পাৰিব আৰু কিবা কাৰ্যকলাপ থাকিলে সেইবিলাকতো তেওঁলোকে ভালদৰে অংশগ্ৰহণ কৰিব। গতিকে এটা ভাল পাঠ আঁচনিত ছাত্ৰ ছাত্ৰীসকলৰ অংশগ্ৰহণৰ ওপৰত গম পোৱা যায়। শিক্ষকে পাঠদানৰ মাজে মাজে সোধা প্ৰশ্নসমূহ চমু
স্পষ্ট আৰু উপযুক্ত শব্দৰ ব্যৱহাৰ কৰি সুধিব লাগে। পাঠ আসনিত কোন স্তৰত কি কি বিষয়বস্তুৰ শিক্ষাদান দিয়া হয় আৰু পাঠদানৰ লগত সংগতি ৰক্ষা কৰি কি ধৰণে উপকৰণ প্ৰয়োগ কৰা হয় এই আটাইবোৰ অন্তৰ্ভুক্ত কৰা থাকে। পাঠ্যক্ৰম কোনো এখন বিদ্যালয়ৰ পাঠ্যক্ৰম বুলিলে বিদ্যালয়খনে ইয়াৰ চৌহদৰ ভিতৰত আৰু বাহিৰত শিক্ষাৰ্থীৰ শিকন অভিজ্ঞতা সমৃদ্ধ কৰি তুলিবলৈ পৰিকল্পনা তথা সংগঠিত কৰা সকলোবোৰ কাৰ্যকলাপকে সামৰি লোৱা হয়। বহল দৃষ্টিত পাঠ্যক্ৰমে শিশু এটিৰ সৰ্বাংগীন বিকাশৰ সামৰি ল'ব লাগে। ব্যক্তিগত সৰ্বাংগীন বিকাশে সামাজিক উন্নয়নৰ পথ প্ৰশস্ত কৰে। উচ্চ শিক্ষা আয়োগ অৰ্থাৎ ছেকেণ্ডাৰী এডুকেশ্যন কমিশ্যনৰ মতে পাঠ্যক্ৰম মানে কেৱল বিদ্যালয়ৰ পৰম্পৰাগতভাৱে শিকাই অহা শিক্ষা বিষয়বোৰৰ কথা বুজোৱা নহয়। পাঠ্যক্ৰম মানে হ'ল বিদ্যালয়, শ্ৰেণীকোঠা, পুথিভঁৰাল, গৱেষণাগাৰ, কৰ্মশালা, খেলপথাৰ আৰু শিক্ষক শিক্ষাৰ্থীৰ মাজত অসংখ্য আনুষ্ঠানিক অনানুষ্ঠানিক ভাৱ বিনিময় অভিজ্ঞতা। শ্ৰেণীকক্ষত কাৰ্যাৱলী সহ পাঠ্যক্ৰমিক কাৰ্যসূচীৰ লগতে মূল্যায়নৰ কাৰ্যসূচীত পাঠ্যক্ৰমো অন্তৰ্ভুক্ত একেটা শিক্ষা ব্যৱস্থাৰ যোগেদি সামাজিক প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ যি সঁজুলি ব্যৱহাৰ কৰা হয় চমুকৈ তাক পাঠ্যক্ৰম বোলে। পাঠ্যক্ৰম বুলিলে কেৱল পাঠ্যপুথিত থকা শিক্ষাকে নুবুজায়। ই এজন শিশুক সামাজিক দিশতেই হওক বা মানসিক, দৈহিক, আনুভূতিক আদি সকলো দিশৰ পৰাই বিকাশ সাধন কৰাটোকে বুজায়। এখন বিদ্যালয়ত এজন শিক্ষকে কি পঢ়াব, কেনেকৈ পঢ়াব এই বিষয়ে পাঠ্যক্ৰমত উল্লেখ থাকে। বিদ্যালয়ত ছাত্ৰ ছাত্ৰীয়ে শিকিবলগীয়া বিভিন্ন বিষয়ৰ বিষয়বস্তু ইয়াত অন্তৰ্ভুক্ত কৰা থাকে। বিদ্যালয়ত শিক্ষণ অভিজ্ঞতাসমূহৰ আঁচনিও পাঠ্যক্ৰমৰে অন্তৰ্ভুক্ত। এইখিনিৰ উপৰিও ভৱিষ্যতে কেনে জীৱনশৈলীৰ আশা কৰোঁ, কেনে উন্নতি বিচাৰোঁ, অতীতৰ কোনবোৰ অভিজ্ঞতা আমাৰ গ্ৰহণযোগ্য আৰু কোনবোৰ অভিজ্ঞতাই আমাৰ বৰ্তমানৰ বাবে প্ৰয়োজন, এই আটাইবোৰ পাঠ্যক্ৰমৰ অন্তৰ্গত। প্ৰতিটো স্তৰৰ শিক্ষাৰ পাঠ্যক্ৰমে শিশুৰ ব্যক্তিত্ব শক্তিশালী কৰি গঢ়ি তোলাৰ লগতে ভৱিষ্যতে হ'ব পৰা সমস্যা সমাধানৰ দক্ষতাও দিব পাৰে। পাঠ্যক্ৰম যুগুতকৰণ এক প্ৰণালীবদ্ধ আৰু বিজ্ঞানসন্মত প্ৰক্ৰিয়া। এই পাঠ্যক্ৰম প্ৰস্তুত কৰাৰ সময়ত কেইটামান কথা মনত ৰখাটো প্ৰয়োজন। যেনে ই শিশুকেন্দ্ৰিক হ'ব লাগে। যিহেতু আজিকালি শিক্ষাদানটো হৈছে শিশুকেন্দ্ৰিক, গতিকে পাঠ্যক্ৰমো আমাৰ শিশুকেন্দ্ৰিক হ'ব লাগে। শিশুৰ প্ৰয়োজনীয়তা, আগ্ৰহ, সামৰ্থ্য, প্ৰতিভা, বয়স আৰু পৰিস্থিতিৰ আধাৰত পাঠ্যক্ৰম যুগুত কৰিব লাগে। দ্বিতীয়তে কাৰ্যকলাপ কেন্দ্ৰীয়তা। ইয়াৰ জৰিয়তে শিশুৱে নিজেই শিকে, অভিজ্ঞতা আহৰণ কৰে আৰু নতুন কথা আৱিষ্কাৰ কৰে। যেতিয়া শিশুৱে কাৰ্যকলাপসমূহ নিজেই কৰিব তেতিয়া তেওঁলোকৰ মনত সেইটো বেছিকৈ ৰৈ যাব আৰু এইটো তেওঁলোকে আনন্দ উপভোগ কৰিব, লগতে ই তেওঁলোকক উপকৃত কৰিব। তৃতীয়তে নমনীয়তা। পাঠ্যক্ৰম কেতিয়া স্থিৰ হ'ব নালাগে, প্ৰয়োজন সাপেক্ষে পৰিৱৰ্তন আৰু ভৱিষ্যতমুখী হোৱাটো উচিত। এতিয়া আমি আহোঁ বিজ্ঞান শিক্ষণৰ লক্ষ্য। বিজ্ঞান শিক্ষণৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ লক্ষ্যনো কি, ইয়াৰ পৰা আমাৰ কি কি লাভালাভ হয় এই বিষয়ে আলোচনা কৰিম। প্ৰথমে বিজ্ঞান শিক্ষাৰ জৰিয়তে শিশুৱে অনুসন্ধানমূলক চিন্তাধাৰাৰ বিকাশ সাধন কৰে। যিহেতু বিজ্ঞানৰ কাৰ্যকলাপসমূহ পৰীক্ষা কৰি চোৱা হয় আৰু পৰীক্ষাৰ পিছতহে আমি এটা ফলাফলত সিদ্ধান্ত ল'ব পাৰোঁ আৰু ই শিশুসকলৰ অনুসন্ধানমূলক দক্ষতাৰ বিকাশ সাধন কৰে। দ্বিতীয়তে প্ৰাকৃতিক জগতৰ লগত বিজ্ঞানৰ সম্বন্ধৰ বিষয়ে জানিবলৈ আগ্ৰহ বৃদ্ধি কৰে।
যিহেতু বিজ্ঞানৰ প্ৰতিটো বিষয় প্ৰাকৃতিক জগতৰ লগত জড়িত হৈ আছে আৰু এই বিষয়টো তেওঁলোকক জ্ঞান দিয়া শিক্ষকজনৰ কৰ্তব্য আৰু বিজ্ঞান শিক্ষণৰ লক্ষ্যই ইয়াক জনাত সহায় কৰে তৃতীয়তে কোনো সমস্যা সমাধান কৰিবলৈ জ্ঞান বোধ কৌশল আদিৰ বিকাশ সাধন কৰে চতুৰ্থতে বৈজ্ঞানিক সিদ্ধান্তত উপনীত হ'বলৈ সহায় কৰে পঞ্চমতে শিশুক বিশ্লেষণমূলক বা নতুনত্ব ভাবধাৰাৰ বিকাশ সাধন কৰে কোন কোন ক্ষেত্ৰত বিজ্ঞানৰ প্ৰভাৱ পৰিছে আৰু বিজ্ঞানৰ সুবিধা অসুবিধাসমূহৰ লগতে ইয়াৰ প্ৰয়োগৰ বিষয়ে জ্ঞান দিয়ে ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ অহাৰ সময়ত কিছুমানে বাছত উঠি আহে গতিকে এই বাছখনো যে বিজ্ঞানৰে এটা প্ৰভাৱ বিজ্ঞানৰে এটা আৱিষ্কাৰ এই বিষয়ে তেওঁলোকক জ্ঞান দিব লাগিব বা ইয়াৰ ফলত হ'ব পৰা সুবিধা বা অসুবিধাসমূহৰ বিষয়ে জ্ঞান দিয়ে গতিকে বিজ্ঞানে এই আটাইবোৰ দিশলৈ লক্ষ্য কৰে প্ৰাথমিক স্তৰত বৈজ্ঞানিক ধাৰণা যিহেতু বিজ্ঞান বিষয়টো প্ৰাথমিক স্তৰতে অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই প্ৰাথমিক স্তৰতে যদি আমি বৈজ্ঞানিক ধাৰণাসমূহ তেওঁলোকক দিব পাৰোঁ তেওঁলোকে উচ্চ স্তৰত উঠাৰ পিছত সেই ধাৰণাসমূহ তেওঁলোকৰ পৰিষ্কাৰ হয় ইয়াত আমি নটা ধাৰণাৰ কথা উল্লেখ কৰিছোঁ আৰু সেই ধাৰণাবোৰ ক্ৰমে সংগঠন কাৰণ আৰু ইয়াৰ প্ৰভাৱ প্ৰক্ৰিয়া আৰ্হি স্কেল গঠন আৰু কাৰ্য পৰিৱৰ্তন প্ৰকাৰণ বৈচিত্ৰ এইকেইটা এতিয়া আহক সংগঠন বিজ্ঞান হৈছে প্ৰাকৃতিক জগতৰ অধ্যয়ন বিজ্ঞানীসকলে ঘটনাবোৰ কেনেকৈ সংগঠিত হয় সেই বিষয়ে লক্ষ্য কৰে আৰু ইয়াৰ ওপৰত ভিত্তি কৰি গঠন আৰু শ্ৰেণী বিভাজন কৰে আমি শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীসকলক কিছুমান বস্তু গোটাই ল'ব ক'ব পাৰোঁ যেনে বিদ্যালয়ৰ আশে পাশে থকা যিবোৰ বস্তু আছে সেইবোৰ তেওঁলোকক গোটাই ল'বলৈ ক'ব পাৰোঁ যেনে পাত ফুল শিল ইত্যাদি এইবোৰ গোটাই লোৱাৰ পিছত তেওঁলোকক শ্ৰেণী বিভাজন কৰিব দিব লাগে আৰু শ্ৰেণী বিভাজনসমূহ তেওঁলোকে কি ধৰণে কৰিছে কোনটো বৈশিষ্ট্য মনত ৰাখি তেওঁলোকে শ্ৰেণী বিভাজন কৰিছে এই বিষয়ে শিক্ষকজনে জানিব চেষ্টা কৰিব লাগে এনেকৈ তেওঁলোকে সংগঠনৰ ধাৰণাটো বুজি উঠিব দ্বিতীয়তে কাৰণ আৰু ইয়াৰ প্ৰভাৱ বিজ্ঞানে প্ৰাকৃতিক জগতৰ বিস্তৃত বিৱৰণ আৰু বোধ জন্মায় কোনো এটা ঘটনা কিবা এটা কাৰণতহে ঘটে আৰু প্ৰত্যেক প্ৰভাৱৰ নিৰ্দিষ্ট কিছুমান কাৰণ থাকে গতিকে এই প্ৰভাৱৰ কাৰণসমূহ উলিয়াব লাগে উদাহৰণস্বৰূপে উদ্ভিদৰ বৃদ্ধি বা ৰামধেনুৰ ৰং বাষ্পীভৱন ইত্যাদি এইবোৰ ঘটি থকাৰ কিছুমান কাৰণ আছে আৰু শিক্ষকজনে এই কাৰণবোৰ আৰু কাৰণৰ প্ৰভাৱসমূহ বিস্তৃতভাৱে বুজাই দিব লাগে আৰু তেওঁলোকক ইয়াৰ বিষয়ে এটা ধাৰণা দিব লাগে শিক্ষক হিচাপে আমি তেওঁলোকক কিছুমান কাম দিব পাৰোঁ যেনে বীজ ৰোপণ বীজ ৰোপণ কৰাৰ পিছত উদ্ভিদজোপা যেতিয়া লাহে লাহে বাঢ়িব তেওঁলোকক পৰ্যবেক্ষণ কৰিব দিব লাগে আৰু কেনেকৈ বৃদ্ধি হৈছে এই বিষয়ে বুজাই দিব লাগে তৃতীয়তে প্ৰক্ৰিয়া ছাত্ৰ ছাত্ৰীসকলক সঘনাই হৈ থকা বস্তু বা প্ৰক্ৰিয়াসমূহ লক্ষ্য কৰিব দিব লাগে যেনে দিন ৰাতিৰ পাৰ্থক্য দিনৰ পিছত ৰাতি আহে আকৌ ৰাতিৰ পিছত দিন ই কেনেকৈনো চলি আছে কেনেকৈনো হৈ আছে এই প্ৰক্ৰিয়াসমূহ শিক্ষক এজনে ভালদৰে বুজাই দিব লাগে বা বৰষুণ কুঁৱলী চন্দ্ৰগ্ৰহণ এইবোৰ কিদৰে হৈ আছে কি প্ৰক্ৰিয়াত হৈ আছে এই বিষয়ে শিক্ষকজনে ভালদৰে বুজাই দিয়াৰ উপৰিও তেওঁলোকক নিজেই পৰ্যবেক্ষণ কৰিব দিব লাগে আৰু তেওঁলোকক উৎসাহিত কৰিব লাগে এইদৰে তেওঁলোকক আমি প্ৰক্ৰিয়াৰ ধাৰণা দিব পাৰোঁ চতুৰ্থতে আৰ্হি আৰ্হি হৈছে এটা বস্তুৰ নক্সা যিয়ে আন এটা বস্তুৰ প্ৰতিৰূপ সৃষ্টি কৰে ছাত্ৰ ছাত্ৰীসকলক আমি কিছুমান আৰ্হি প্ৰস্তুত কৰিব দিব পাৰোঁ আৰু প্ৰকৃত বস্তুটোৰ লগত
হেতু তুলনা কৰি সাবলৈ দিব পাৰো উদাহৰণ স্বৰূপে মাটিৰে তৈয়াৰ কৰা কিছুমান খজুলি আমি তৈয়াৰ কৰি আনিব দিব পাৰো আৰু শ্ৰেণীত সেই বস্তুসমূহৰ লগত প্ৰকৃত বস্তুটোৰ তুলনা কৰি সাবলৈ দিব পাৰো এনেদৰে তেওঁলোকৰ ধাৰণা আৰহিৰ সম্পৰ্কে ধাৰণা পৰিষ্কাৰ হ'ব আৰু এটা শ্ৰেণী কথা যিহেতু বহুত ছাত্ৰ-ছাত্ৰীয়ে থাকে গতিকে প্ৰত্যেকেই বেলেগ বেলেগ আৰ্হি প্ৰস্তুত কৰি আনিব আৰু সেই আৰ্হিসমূহৰ বাস্তৱ বস্তুটোৰ লগত তুলনা কৰিলে তেওঁলোকৰ ধাৰণা পৰিষ্কাৰ হ'ব এনেদৰে আমি আৰ্হিৰ ধাৰণা ছাত্ৰ-ছাত্ৰীসকলৰ মনত দিবলৈ পাৰোঁ ইয়াৰ পিছত স্কেল স্কেল আকাৰ আৰু পৰিমাণক বুজায় আমি স্কেলৰ ধাৰণাটো ছাত্ৰ-ছাত্ৰীসকলৰ মাজত এনেদৰে দিব পাৰোঁ যে তেওঁলোকক শ্ৰেণীকোঠাৰ ভিতৰতে সমনীয়াসকলৰ ওজন বা উচ্চতা ইজনে আনজনৰ ল'বলৈ দিব পাৰোঁ আৰু এনেদৰে তেওঁলোকে স্কেলৰ ধাৰণা বা জোখৰ ধাৰণাটো পৰিষ্কাৰ হ'ব আৰু এনেদৰে ইজনে আনজনৰ জোখ মাপ বা ওজন লোৱাৰ সময়ত তেওঁলোকক আনন্দ উপভোগ কৰিব আৰু লগতে জোখ মাপৰ ধাৰণাটো তেওঁলোকৰ মনত পৰিষ্কাৰ হৈ ৰ'ব গঠন আৰু কাৰ্য আমি আমাৰ আশে পাশে থকা বস্তুবোৰ দেখোঁ অনুভৱ কৰোঁ ইয়াৰ মাজত সম্পৰ্ক বা পাৰ্থক্যও বিচাৰি পাওঁ ছাত্ৰ-ছাত্ৰীসকলক আমি পৰ্যবেক্ষণ কৰিব দি সেইসকলৰ মাজত থকা পাৰ্থক্য বা সাদৃশ্য বিশ্লেষণ কৰিব দিব পাৰোঁ উদাহৰণস্বৰূপে মানৱ শৰীৰৰ বিভিন্ন অংগসমূহৰ কাৰ্য বিভিন্ন অংগসমূহে কেনেদৰে কি কি কামত ব্যৱহাৰ হয় ইয়াৰ পৰ্যবেক্ষণ কৰিব দিব লাগে আৰু এনেদৰে তেওঁলোকৰ গঠন আৰু কাৰ্যৰ ধাৰণা পৰিষ্কাৰ হ'ব পৰিৱৰ্তন প্ৰাকৃতিক জগতখন অবিৰতভাৱে পৰিৱৰ্তন হৈ আছে কিছুমান অতি সঘনে হয় আৰু সহজে লক্ষণীয় হয় আনহাতে কিছুমান দীঘলীয়া সময়ৰ অন্তত হয় ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ চাৰিওফালে হৈ থকা পৰিৱৰ্তনসমূহ লক্ষ্য কৰিবলৈ দিব লাগে যেনে বতৰ উষ্ণতা ঋতু ইত্যাদি এই বতৰ উষ্ণতা ঋতু এইবোৰৰ পৰিৱৰ্তন কিদৰে হয় কিমান সময়ৰ অন্তত হয় এই সকলোখিনি ধাৰণা শিক্ষক এজনে ছাত্ৰ-ছাত্ৰীসকলক দিব লাগে প্ৰকাৰণ প্ৰত্যেক জীৱৰে কিছুমান বৈশিষ্ট্য আছে বা নিজা নিজা কিছুমান ধৰ্ম পাৰ্থক্য থাকে যেনে প্ৰত্যেক জীৱে কেনেকৈ বৃদ্ধি হয় কি কি খাদ্য তেওঁলোকে গ্ৰহণ কৰে এই সকলো তেওঁলোকৰ নিজা নিজা পাৰ্থক্য বা ধৰ্ম কি কি পৰিৱৰ্তন তেওঁলোকৰ মাজলৈ আহে ইত্যাদি ক্ষেত্ৰত ভিন্নতা দেখিবলৈ পাওঁ ছাত্ৰ-ছাত্ৰীসকলক এইবোৰ লক্ষ্য কৰিব দিব লাগে আৰু তেওঁলোকে কি সিদ্ধান্তত উপনীত হৈছে এই বিষয়ে পৰ্যবেক্ষণ কৰিব লাগে বৈচিত্ৰ প্ৰাকৃতিক জগতৰ ই এক অন্যতম বৈশিষ্ট্য প্ৰকৃতিৰ প্ৰক্ৰিয়া চলি থাকিবলৈ হ'লে বৈচিত্ৰৰ প্ৰয়োজন প্ৰত্যেক জীৱই আন জীৱৰ ওপৰত নিৰ্ভৰশীল বা প্ৰত্যেক জীৱই কাৰ ওপৰত নিৰ্ভৰশীল এই বিষয়ে তেওঁলোকক জ্ঞান দিব লাগে জীৱৰ খাদ্য শৃংখল অনুসন্ধান চলাব দি পৰ্যবেক্ষণ কৰিব লাগে যেনে মাংসভোজী প্ৰাণীয়ে তৃণভোজী প্ৰাণীৰ ওপৰত নিৰ্ভৰ কৰে আৰু মাংসভোজী প্ৰাণীৰ প্ৰধান খাদ্য হৈছে তৃণভোজী প্ৰাণী আৰু তৃণভোজীয়ে ঘাঁহ বন এইবোৰ খায় গতিকে প্ৰত্যেক জীৱৰে খাদ্য বা তেওঁলোকৰ জীয়াই থকাৰ কৌশল বা তেওঁলোকৰ বৃদ্ধি আটাইখিনিয়ে মাজতে বৈষম্য আছে আৰু এই বৈষম্যবোৰ তেওঁলোকক ভালদৰে বুজাই দিব লাগে আৰু ইয়াৰ ধাৰণা স্পষ্ট কৰি দিব লাগে বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনাৰ বস্তু বিষয় প্ৰথমে আহিল প্ৰসংগ বিষয় আৰু বিষয়কেন্দ্ৰিক অভিগমন উচ্চ প্ৰাথমিক ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ঐক্যবদ্ধ পাঠ্যক্ৰমে সহায় কৰে কাৰণ তেওঁলোকে অভিজ্ঞতাসমূহ বুজ ল'ব পাৰে প্ৰত্যেক স্তৰতে প্ৰসংগ শিকণ বা বিষয়কেন্দ্ৰিক শিকণৰ প্ৰয়োজন কিন্তু সাৱধানতাৰে পৰিকল্পনা কৰিব লাগে বিজ্ঞান শিক্ষাই ছাত্ৰ-ছাত্ৰীসকলক
প্ৰকৃত জগতৰ লগত নিজকে অভিজ্ঞতা প্ৰদান কৰে আৰু সেই বিষয়ৰ ওপৰত জ্ঞান আহৰণ কৰিব পাৰে। তেওঁলোকে নিজৰ শিকন অনুযায়ী আয়ত্ত কৰি ল'ব পাৰে। দ্বিতীয়তে পাঠ্যপুথি আৰু কামৰ নমুনা। অনুসন্ধানমূলক কাৰ্যত পাঠ্যপুথি বা কামৰ নমুনাৰ খুবেই কম প্ৰয়োজন হয়। যেতিয়া বিজ্ঞান শিক্ষাৰ পৰিকল্পনা কৰা হয় তেতিয়া সমল সময়ৰ বিষয়ে আলোচনা আৰু মূল্যায়ন কৰা হয়। বিজ্ঞান পাঠসমূহ কেৱল পাঠ্যপুথিৰ ওপৰতে নিৰ্ভৰ নকৰে। আমি তেওঁলোকক মুক্তভাৱে কিছুমান কাৰ্যকলাপ কৰাত নিয়োগ কৰিব লাগে আৰু তেওঁলোকে যেতিয়া মুক্তভাৱে কাৰ্যকলাপসমূহ কৰিব তেওঁলোকে আনন্দ উপভোগ কৰাৰ লগতে ই তেওঁলোকৰ মাজত বহু দেৰিলৈ মনত ৰৈ যাব আৰু ই তেওঁলোকক বেছিকৈ উপকৃত কৰিব। তৃতীয়তে বিজ্ঞান কাৰ্যকলাপৰ নিৰাপত্তা। যিকোনো অনুসন্ধানমূলক কাৰ্যকলাপত সাৱধানতা অৱলম্বন কৰাটো অত্যন্ত প্ৰয়োজন। বিশেষকৈ বিজ্ঞানৰ কাৰ্যকলাপসমূহত ছাত্ৰ ছাত্ৰীক বিশেষ সাৱধান অৱলম্বন কৰাটো উৎসাহ জনাব লাগে। সাৱধানতাই আটাইখিনি বিপদ আঁতৰাই নেপেলায় কিন্তু কিছুমান অপ্ৰয়োজনীয় বিপদৰ পৰা মুক্ত কৰায়। সেয়ে নিম্ন স্তৰত ছাত্ৰ ছাত্ৰীসকলক ৰাসায়নিক পদাৰ্থৰ ব্যৱহাৰ বা বিপদজনক সামগ্ৰীৰ ব্যৱহাৰ বিজ্ঞান কাৰ্যকলাপত অন্তৰ্ভুক্ত কৰা নহয়। যিহেতু ৰাসায়নিক বিজ্ঞানৰ কিছুমান পৰীক্ষা অলপ ভুল ত্ৰুটি হ'লে কিবা বিকৃতি ঘটিব পাৰে আৰু সেয়ে ৰাসায়নিক বিজ্ঞানৰ কাৰ্যকলাপসমূহ নিম্ন স্তৰত অন্তৰ্ভুক্ত কৰা নহয়। এতিয়া আহোঁ বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনাৰ সুবিধাসমূহ। বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনাৰ সুবিধাসমূহ তলত দিয়া ধৰণৰ। বৈজ্ঞানিক ধাৰণাৰ সৰ্বাত্মক ধাৰণা অৰ্জন কৰে। বিজ্ঞানসন্মতভাৱে কাৰ্য কৰাত সুবিধা লাভ কৰে। পাঠ্যক্ৰমৰ বিভিন্ন দৃষ্টিভংগীৰ মাজত ভাৰসাম্য বজাই ৰাখে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাক একীকৰণ কৰে। অনুসন্ধানমূলক কাৰ্যকলাপ কৰে। কাৰ্যকলাপ বিশ্লেষণ কৰা আৰু পৰিৱেশ অনুসন্ধান কৰে। বৈজ্ঞানিক ধাৰণাৰ বিকাশ আৰু অনুসন্ধানমূলক কৌশলৰ ধাৰাবাহিকতা আৰু প্ৰগতিশীলতা প্ৰদান কৰে। গতিকে আজি এই পাঠদানত আমি বাৰ্ষিক আঁচনি, পাঠগোট আঁচনি, পাঠ আঁচনি কিদৰে প্ৰস্তুত কৰে এই বিষয়ে আলোচনা কৰিলোঁ। বিজ্ঞান শিক্ষাৰ লক্ষ্যৰ বিষয়ে আলোচনা কৰিলোঁ। প্ৰাকৃতিক প্ৰাথমিক স্তৰত বৈজ্ঞানিক ধাৰণাৰ কিছুমানৰ বিষয়ে আলোচনা কৰিলোঁ আৰু বিজ্ঞান পাঠ্যক্ৰম পৰিকল্পনাৰ সুবিধাসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। ধন্যবাদ।